হেল্ল' ষ্টুডেণ্টছ ৱেলকাম বেক টু মাই ইউটিউব জেনেল নলেজ গেইনৰ সকলোকে মোৰ চেনেললৈ স্বাগত জনাইছোঁ আজি মই লৈ আহিছোঁ আপোনালোকৰ বাবে ক্লাছ টেনৰ যি আজি হৈ যোৱা ধনখনা হাইস্কুলৰ ইংৰাজী বিষয়ৰ ইউনিটাৰ্চৰ কুৱেশ্যন পেপাৰ গতিকে এই কুৱেশ্যন পেপাৰটো মোক মোৰ এজনী ষ্টুডেণ্ট মধু শৰ্মাই দিছে চ' তেওঁক অশেষ ধন্যবাদ দিছোঁ গতিকে এই ভিডিঅ'ত আমি এই সকলো কুৱেশ্যনবোৰ চাবলৈ যত্ন কৰিম ছ' কাইণ্ডলি আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব কাইণ্ডলি আপোনালোকে নিজৰ এনচাৰৰ সৈতে এই ভিডিঅ'ৰ পি ডি এফৰ যি এনচাৰ থাকিব সেইটো মিলাই ল'ব যদি আপোনালোকে ভিডিঅ'টো ভাল পায় তেন প্লিজ নিজৰ বন্ধু বান্ধৱৰ সৈতে শ্বেয়াৰ কৰি দিব আৰু যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন প্লিজ চেনেলটো ছাবস্ক্ৰাই কৰি দিব চ' বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ ছ' এইটো হ'ল আপোনাৰ ধনখনা হাই স্কুলৰ কুৱেশ্যন পেপাৰ ছ' আমাৰ ফাৰ্ষ্ট ম'ৰ দেন টেন কুৱেশ্যনছ এম চি কিউ আছে চ' কুৱেশ্যন নম্বৰ ওৱানত আছে আপোনাৰ বেষ্ট অন দ্য ডিটেইল অফ দ্য হাউচ লোকেশ্যন ইন দ্য চেপ্টাৰ এ লেটাৰ টু গড হাউ কেন ইট বেষ্ট বি ডেছক্ৰাইবড অৰ্থাৎ যি আপোনাৰ লেঞ্চৰ যি ঘৰ আছিলে সেইটো আপোনাৰ অকলশৰীয়া ঘৰ আছিলে হয় নহয় পাঠত গতিকে এইটো এটা শব্দ যদি আমি প্ৰকাশ কৰোঁ ইয়াৰ মানে চুইটেবল ৱৰ্ডটো কি হ'ব বুলি আমাক সুধিছে গতিকে এই কুৱেশ্যন আপোনাৰ কাৰেক্ট এনচাৰটো হৈ যাব অপশ্যন ডি অৰ্থাৎ চলিটেৰী মনত ৰাখিব গতিকে আপোনালোকেও একজামত এইটো ছেম চলিটেৰী লিখিছে হয় নহয় কুৱেশ্যন নম্বৰ টুত আছে আপোনাৰ আই লাৰ্ণ ডেট কাৰেজ ৱাজ নট দ্য এবচেঞ্চ অফ ফেয়াৰ এইটো ফেয়াৰ হ'ব বাট দ্য ট্ৰিঅমফ অভাৰ ইট হাউ ডাজ নেঞ্চন মেণ্ডেলা ডিফাইন দ্য মিনিং অফ কাৰেজ গতিকে এই কুৱেশ্যন আপোনাৰ কাৰেক্ট এন্সাৰটো হৈ যাব অপশ্যন ডি অৰ্থাৎ ট্ৰিঅমফ অভাৰ ফিয়েৰ মনত ৰাখিব আই এপ আই এপ আপোনালোকে এইটোৱে লিখিছে ইয়াত আপোনাৰ টাইপিং মিষ্টেক হৈছিলে ইয়াত আপোনাৰ অৰ্ডাৰ আছে এইটো অভাৰ হ'ব আৰু এইটো ফেয়াৰ নহয় এইটো আপোনাৰ ফিয়েৰ হ'ব কুৱেশ্যন নম্বৰ ছিক্স আছে আপোনাৰ এমেণ্ডা ইজ নট লুকিং এট দ্য স্পীকাৰ বিকজ চি ইজ ডেছ অৰ্থাৎ এম এন ডাই কিয় স্পীকাৰৰ ফালে চোৱা নাই বুলি কৈছে এতিয়া স্পীকাৰ মানে কোন হয় তাইৰ মা হয় নহয় গতিকে এই কুৱেশ্যন আপোনাৰ কাৰেক্ট এনচাৰটো হৈ যাব অপশ্যন চি অৰ্থাৎ ইগনৰিং দ্য স্পীকাৰ হয় নহয় ছোৱাইপ আপোনালোকে এইটোৱে লিখিছে এতিয়া আমি এগবাঢ়িছোঁ কুৱেশ্যনৰ ফ'ৰলৈ ইয়াত দিয়া হৈছে যে দ্য টাইগাৰ শ্বুড বি লাৰ্কিং ইন দ্য গ্ৰাছ ফ'ৰ ডেছ অৰ্থাৎ টাইগাৰে যি আপোনাৰ গ্ৰাছত কিয় লুকাই ফুৰিছে গতিকে এই কুৱেশ্যন আপোনাৰ কাৰেক্ট এনচাৰটো হৈ যাব অপশ্যন বি অৰ্থাৎ হি স্প্ৰে মনত ৰাখিব কুৱেশ্যন নম্বৰ ফাইভত আছে আপোনাৰ দ্য হাউজ দ্য অনলি ওৱান ইন দ্য ইনটায়াৰ ভেলী হোৱাট ডাছ দ্য আণ্ডাৰলাইন ৱাৰ্ড মিন অৰ্থাৎ ইণ্টায়াৰ শব্দৰ অৰ্থ কি হয় বুলি আমাক সুধিছে চ' এই কুৱেশ্যন আপোনাৰ কাৰেক্ট এনচাৰটো হৈ যাব অপশ্যন বি অৰ্থাৎ হ'ল মনত থাকিব কুৱেশ্যন নম্বৰ ছিক্সত আছে আপোনাৰ অল অফ আছ উইল স্পেণ্ড মেনী ইয়াৰ্ছ ইফ নট জেনেৰেশ্যন ৰিকভাৰিং ফ্ৰম দেট প্ৰফাউণ্ড হাৰ্ট হোৱাট ডাছ দ্য আণ্ডাৰলাইন ৱাৰ্ড মিন অৰ্থাৎ এই প্ৰফাউণ্ড শব্দৰ অৰ্থ কি হয় বুলি আমাক সুধিছে গতিকে এই কুৱেশ্যন আপোনাৰ কাৰেক্ট এনচাৰটো হৈ যাব অপশ্যন চি অৰ্থাৎ ডিপ এণ্ড ষ্ট্ৰং মই থাকিব কুৱেশ্যন নাম্বাৰ ছেভেনত আছে আপোনাৰ ৱেন দ্য টাইগাৰ হিয়াৰ দ্য লাষ্ট ভইচ অৰ্থাৎ টাইগাৰে লাষ্ট ভইচ কেতিয়া শুনে বুলি আমাক সুধিছে গতিকে এই কুৱেশ্যন আপোনাৰ কাৰেক্ট এনচাৰটো হৈ যাব অপশ্যন ডি অৰ্থাৎ এট নাইট মনত ৰাখিব যেতিয়া আপোনাৰ পেট্ৰলিং কাৰবোৰ এট নাইটত মানে যায় তেতিয়া আপোনাৰ টাইগাৰে লাষ্ট ভইচটো শুনি পায় বোলে হয় নহয় কুৱেশ্যন নাম্বাৰ এইটত আছে আপোনাৰ ইন দ্য পইম এমেণ্ডা দ্য মাদাৰ আক্স হাৰ ডটাৰ নট টু ডেছ অৰ্থাৎ এই আপোনাৰ যি কবিতা আছে এমেণ্ডা অৰ্থাৎ ৰবিন ক্লেনে লিখা এই অৰ্থাৎ তাইৰ মাকে এমেণ্ডাক কি নকৰিবলৈ কৈছে গতিকে এই কুৱেশ্যন আপোনাৰ কাৰেক্ট এন্সাৰটো হৈ যাব অপশ্যন এ অৰ্থাৎ হাঞ্চ মনত ৰাখিব আৰু এই বাইকটো নকৰিবলৈ কোনে কৈছিলে পইটে হয় নহয় কুৱেশ্যন নম্বৰ নাইনত আছে আপোনাৰ এপাৰজেট ইজ এ পলিটিকেল চিষ্টেম ডেট ছেপাৰেট পিপল একৰ্ডিং টু দিয়াৰ ডেছ গতিকে এই কুৱেশ্যন আপোনাৰ কাৰেক্ট এনচাৰটো হৈ যাব অপচন চি অৰ্থাৎ ৰেচ মনত ৰাখিব কুৱেশ্যন কুৱেশ্যন নাম্বাৰ টেনত আছে আপোনাৰ থেব এম্বেকি ৱাজ চৰ্ণ ইন এজ ডেছ গতিকে থেবাই এম্বেগি আপোনাৰ ফাৰ্ষ্ট ডেপুটি প্ৰেছিডেণ্ট আছিলে কাইণ্ডলি আপোনালোক লিখি ল'ব গতিকে এই কুৱেশ্যন আপোনাৰ কাৰেক্ট এনচাৰটো হৈ যাব অপচন বি আইপ আপোনালোকে এইটোৱে লিখি আহিছে হয় নহয় কুৱেশ্যন নাম্বাৰ ইলেভেনত আছে আপোনাৰ দ্য ইনচন চেৰেমনী টু প্লেচ ইন দ্য ইউনিয়ন বিল্ডিং এম্পি থিয়েটাৰ গতিকে এই কুৱেশ্যন আপোনাৰ কাৰেক্ট এন্সাৰটো হৈ যাব অপশ্যন চি অৰ্থাৎ প্ৰিট'ৰিয়ামো থাকিব কুৱেশ্যন নাম্বাৰ টুৱেলভত আছে আপোনাৰ আফটাৰ দ্য হেল ষ্ট'ম দ্য লিভচ ডেছ অৰ্থাৎ যেতিয়া আপোনাৰ হেল ষ্ট'ম হৈছিলে তারপর আপনার সেই পাতব কি হয়ে গেল আমাকে খুঁজছে অর্থাৎ আপনার যে শস্য আসে অর্থাৎ কর্ণর সেইটো পাতব কি হয়ে গেল আমাক খুঁজেছে গতি এই কুশন আপনার কারেক্ট আনসারট হয়ে যাব অপশন ডি অর্থাৎ ওয়ের ডিটেজ ফ্রম দ্য ট্রিজ মানে সেই পাতব আপনার সেই পৰা আতরি গিয়েছিল হয় নহয় কুয়েশন নাম্বার থার্টিনত আছে আপনার লাইফ ইন এ টাৱাৰ ইজ ড্যাশ অর্থাৎ যেতে আপনার এমএন নিজকে টাৱাৰত মানে রপুঞ্জের দরে কল্পনা করেছিলেন তাই নিজের লাইফট কেন ভাবিছিলে ট্র্যাংকুইল এন্ড রেয়ার হয় নহয় কেশচন নাম্বাৰ ফ'ৰ্টিনত আছে আপোনাৰ ফাইণ্ড আউট দ্য ট্ৰু ষ্টেটমেণ্ট অৰ্থাৎ আপোনাৰ এই চাৰিটা অপশ্যনৰ ভিতৰত কোনটো ষ্টেটমেণ্ট ক্ষুদ্ধ হ'ব বুলি আমাক সুধিছে চ' এই কুৱেশ্যন আপোনাৰ কাৰেক্ট এনাৰটো হৈ যাব অপশ্যন চি অৰ্থাৎ দ্য দ্য অ অল্ডাৰ বয়জ ৱেৰ ৱৰ্কিং ইন দ্য ফিল্ড ৱাইল দা স্মল আৰ ৱান্স ৱেৰ প্লেয়িং নিয়াৰ দ্য হাউচ মনত ৰাখিব কুৱেশ্যন নাম্বাৰ ফিফটিনলৈ ইয়াত দিয়া হৈছে যে হু আৰ দ্যা অট'বায়োগ্ৰাফি লং ৱাক টু ফ্ৰীডম এইটো আপোনাৰ ওৱান মাৰ্কছৰ কুৱেশ্যন হয় এইটো আপোনাৰ এন্সাৰটো হৈ যাব নেলচন ৰলিলা মাণ্ডেলা হয় নহয় কুৱেশ্যন নম্বৰ ছিক্সটিনত আছে আপোনাৰ হোৱাট ডাৰ দ্য স্পীকাৰ আক্স আ মেণ্ডাৰ টু ক্লিন গতিকে এই কুৱেশ্যন আপোনাৰ কাৰেক্ট এন্সাৰটো হৈ যাব চুজ মনত ৰাখিব কুৱেশ্যন নম্বৰ ছেভেণ্টিনত আছে আপোনাৰ হু এ কম্পেনীত মেণ্ডেলা টু দ্য ইনগ্ৰেচন গতিকে এই কুৱেশ্যন আপোনাৰ এন্সাৰটো হৈ যাব হিজ ডাৰ জেনানী হয় নহয় গতিকে এই কুৱেশ্যনবোৰৰ মই এন্সাৰটো কৈ দিছোঁ আপুনি কাইণ্ডলি লাষ্টত চাই ল'ব কুৱেশ্যন নম্বৰ এইটিনত আছে আপোনাৰ এ প্লেগিউ অফ লকষ্ট উইড হেভ লেফ্ড ম'ৰ দেন দিছ ৱাট দাছ দ্য আণ্ডাৰলাইন ৱাৰ্ড মিন অৰ্থাৎ এই ল'কাজ শব্দৰ অৰ্থ কি হয় বুলি আমাক সুধিছে গতিকে এই কুৱেশ্যন আপোনাৰ কাৰেক্ট এনচাৰটো হৈ যাব অপশ্যন ডি অৰ্থাৎ এ ছাম্প অফ ইনচেক্ট মনত ৰাখিব কুৱেশ্যন নম্বৰ নাইণ্টিনত আছে আপোনাৰ ষ্টেট ৱেজ দ্য ফলয়িং ষ্টেটমেণ্ট আৰ ট্ৰু অৰ ফলচ ইয়াত আপোনাৰ শুদ্ধ অশুদ্ধ বাচিব লাগিব গতিকে এই নম্বৰ কুৱেশ্যনত আছে আপোনাৰ দেন হেভ এম্বে কি ৱা ছাৰন এজ ছেকেণ্ড ডেপুটি প্ৰেছিডেণ্ট এইটো আপোনাৰ ফলচ হ'ব হয় নহয় কিয়নো ছেকেণ্ড আপোনাৰ কোন আছিলে মিষ্টাৰ ডি ক্লাৰ্ক তেনেদৰে আপোনাৰ কুৱেশ্যন নম্বৰ বিত আছে লেনচ' ৱাজ এ ফাৰ্মাৰ এইটো আপোনাৰ শুদ্ধ হয় চ' আইব আপোনালোকে এইটোৱে লিখিছে এতিয়া আপোনাৰ যি বাকী কুৱেশ্যন আছে ইয়াৰ মই এনচাৰটো কৈ দিছোঁ চ' কাইণ্ডলি আপোনালোকে এইবোৰ চাই ল'ব যেনে আপোনাৰ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি আছে হোৱাট ৱাজ দা ৱান হোপ অফ লেনচ' কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান ৰাইট দ্য নেমছ অফ টু পেট্ৰিঅছ বিফ'ৰ মেণ্ডেলা কুৱেশ্যন নম্বৰ টুৱেণ্টি টু হোৱাট ডাজেজ মিন টু মেণ্ডেলা কুৱেশ্যন নাম্বাৰ টুৱেণ্টি থ্ৰী হোৱাট উড এমেণ্ডা হেভ ডান ইফ চি ৱেৰ এ মাৰমিট কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ফ'ৰ হোৱাট ইজ ৱাটাৰ হোল Why should the tiger be lurking near it? Question number 25. What type of a man was the postmaster? Question number 26. How old do you think Amanda is? Question number 27. In life, every man has given twin obligations. What twin obligations does Mandela mention? Question number 28 the seven He is in his vivid stripes. Who is meant? He in the above line. Question number 29. একৰ্ডিং টু মেণ্ডেলা বিটুইন ল'ব এণ্ড হেড উইচ কামছ ম'ৰ নেচাৰেলি টু হিউমন হাৰ্ট এইটো আপোনাৰ ওৱান মাক্সৰ কুৱেশ্যন হয় কুৱেশ্যন নম্বৰ থাৰ্টিত আছে আপোনাৰ ফিলি দা ব্লেংক্স উইত কাৰেক্ট প্ৰিপ'জিচন ইন পাৰ্ট এ এণ্ড উইথ কাৰেক্ট ডিটাৰমিনছ ইন পাৰ্ট বি অৰ্থাৎ আপোনাৰ পাৰ্ট এত আমি এপ্ৰোপ্ৰিয়েট প্ৰিপ'ৰেশ্যন বঢ়াব লাগিব আৰু তেনেদৰে আপোনাৰ পাৰ্ট বিত আমি এপ্ৰোপ্ৰিয়েট ডিটাৰমিনাৰ বঢ়াব লাগিব চ' এইটো আপোনাৰ তিন মাৰ্কছৰ কুৱেশ্যন হয় পাৰ্ট এ আপোনাৰ তিন মাৰ্কছ আৰু পাৰ্ট বি তিন মাৰ্কছ গতিকে কুৱেশ্যন নম্বৰ ওৱানত আছে আপোনাৰ দা কাউজ আৰ ডেজ দ্য ফিল্ড গতিকে এই কুৱেশ্যন আপোনাৰ এনচাৰটো হৈ যাব ইন মত থাকিব এইটোৱে লিখিছে হয় নহয় মই ইয়াৰ আগতে এটা ভিডিঅ' দিছিলোঁ ইন আৰু অন মানে হয় নহয় চ' মই ইয়াৰ আগতে আপোনাৰ গোলাঘাট ডিষ্ট্ৰিকত এই কথাটো কৈছিলোঁ ইন কিয় হয় আৰু অন কিয় নহয় হয় নহয় কুৱেশ্যন নম্বৰ টুত আছে আপোনাৰ হিজ ফণ্ড ডেছ ৰিডিং নভেলচ গতিকে যেতিয়া আপোনাৰ ফন থাকিব তেতিয়া আপোনাৰ সদায় অফ হয় মনত ৰাখিব কুৱেশ্যন নম্বৰ থ্ৰীত আছে আপোনাৰ দি চব ডিলছ ডেছ ষ্টেচনেৰি গতিকে এই কুৱেশ্যন আপোনাৰ কাৰেক্ট এন্সাৰটো হৈ যাব অপশ্যন চি অৰ্থাৎ ইন মনত ৰাখিব ইন কিয় হ'ল কাৰণ ষ্টেচনেৰীৰ যি দোকান থাকিব তাত আপোনাৰ বিভিন্ন ধৰণৰ হয় নহয় তাৰ ভিতৰত আপোনাৰ বিভিন্ন ধৰণৰ ডিপাৰ্টমেণ্ট থাকিব সেইবাবে ইন হ'ব মনত থাকিব এতিয়া আপোনাৰ পাৰ্ট উই আমি এপ্ৰোপ্ৰিয়েট ডিটাৰ্মে বঢ়াব লাগিব যেনে যেনে আপোনাৰ কুৱেশ্যন নম্বৰ ওৱানত আছে ডেছ তাজমহল ইজ ওৱান অৱ দ্য ৱাণ্ডাৰ্ছ অফ দা ৱৰ্ল্ড গতিকে এই কুৱেশ্যন আপোনাৰ কাৰেক্ট আনচাৰটো হৈ যাব দা মনত থাকিব কুৱেশ্যন নম্বৰ টুত আছে আপোনাৰ মাই ফ্ৰেণ্ড ইজ ডেছ এম এ ইন ইংলিছ গতিকে এইটো আপোনাৰ সংযুক্ত শব্দ হয় গতিকে এই কুৱেশ্যন আপোনাৰ এপ্ৰোপ্ৰিয়েট আৰ্টিকেল হ'ব এন আৰ্টিকেল মনত ৰাখিব তেনেদৰে আপোনাৰ কুৱেশ্যন নম্বৰ থ্ৰীত আছে কাইনেছ ইজ ডেছ গ্ৰেট ভাৰ্চিউ গতিকে এই কুৱেশ্যন আপোনাৰ কাৰেক্ট আনচাৰটো হৈ যাব অপশ্যন চি অৰ্থাৎ এ মনত ৰাখিব কুৱেশ্যন নম্বৰ থাৰ্টি ওৱানত আছে আপোনাৰ এনচাৰ দ্য ফলিং কুৱেশ্যন এজ ডাইৰেক্টেড গতিকে কুৱেশ্যন নাম্বাৰ এ ত আছে আপোনাৰ দ্য ব্ৰহ্মপুত্ৰ হেজ চেঞ্জ ইটছ ডেছ আপোনাৰ কাৰেক্ট আনচাৰটো হৈ যাব চি অ' এ আৰ এছ চি মন ৰাখিব কৰ্চ টেনটে আপোনাৰ কুৱেশ্যন বিত আছে মাই ফ্ৰেণ্ডছ মিট দ্য প্ৰাইম মিনিষ্টাৰ য়েষ্টাৰডে গতিকে আপোনাৰ ইয়াত য়েষ্টাৰডে আছে এইটো আপোনাৰ পাছ টেঞ্চ হৈ যাব হয় নহয় ছ' আপোনাৰ কাৰেক্ট এনচাৰটো হৈ যাব অপচনে অৰ্থাৎ মেট মনত থাকিব আপোনাৰ কুৱেশ্যন নম্বৰ চিত আছে দ্য প'ষ্ট মাষ্টাৰ ৱাজ ডেছ ফেল' ইয়াত আপোনাৰ দুটা অপশ্যন আছে যেনে এমিয়েবল আৰু এমিকেবল গতিকে এই কুৱেশ্যন আপোনাৰ কাৰেক্ট এনচাৰটো হৈ যাব এমিয়েবল মনত থাকিব এতিয়া এমেইবল মানে হ'ল আপোনাৰ ফ্ৰেণ্ডলি এতিয়া আমি আগবাঢ়িছোঁ কুৱেশ্যন নম্বৰ থাৰ্টি টুলৈ ইয়াত দিয়া হৈছে যে হি গ'জ টু স্কুল এভৰিডে' আক্স এ কুৱেশ্যন ইউজিং ৱেৰ অৰ্থাৎ ৱেৰ শব্দ লগাই কিনে আমি ইয়াত কুৱেশ্যন ৱৰ্ক কৰিব লাগিব অৰ্থাৎ টেক কুৱেশ্যন কৰিব লাগিব গতিকে এই কুৱেশ্যন আপোনাৰ কাৰেক্ট এনচাৰটো হৈ যাব অপশ্যন চি অৰ্থাৎ ৱেৰ ডাজ হি গ' এভৰি ডে' মনত ৰাখিব ইয়াত আমি ডজ কিয় দিলোঁ কাৰণ আপোনাৰ গ'ত আপোনাৰ ই এছ আছে গতিকে ডাছ দিছোঁ মনত ৰাখিব কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰীত আছে আপোনাৰ আই হেভ ডান দ্য ৱৰ্ক এইটো আপোনাৰ এড এড টেক কুৱেশ্যন হয় চ' এই কুৱেশ্যন আপোনাৰ কাৰেক্ট এনচাৰটো হৈ যাব অপচন এ অৰ্থাৎ হেভ এণ্ড আই মনত ৰাখিব তেনেদৰে আপোনাৰ কুৱেশ্যন নম্বৰ থাৰ্টি ফ'ৰত আছে ট্ৰাঞ্চলেট ইন টু মাদাৰ টং য়'ৰ অৰ্থাৎ আমি এইটো মাতৃভাষাত মানে ৰূপান্তৰ কৰিব লাগিব গতিকে কুৱেশ্যন নম্বৰ এইট আছে হোৱাট ইজ য়ৰ এইম ইন লাইফ চ' আই হপ আপোনালোকে এনেকৈ লিখিছে হয় নহয় ছ' কুৱেশ্যন নম্বৰ থাৰ্টি ফাইভত আছে আপোনাৰ ট্ৰাঞ্চলেট ইন টু ইংলিছ অৰ্থাৎ এই আপোনাৰ যি কুৱেশ্যন আছে এইটো অসমীয়াত দিয়া হৈছে ইয়াক আমি ইংৰাজীত লিখিব লাগিব যেনে চিটিখন কোনে পঢ়িছিল চ' ইয়াৰ আপোনাৰ ইংৰাজী হ'ব হু ৰিড দ্য লেটাৰ ছ' আই হেপ আপোনালোকে এক্সামত কুৱেশ্যন মাৰ্ক দিছে হয় নহয় যদি আপোনালোকে কুৱেশ্যনাৰ্ক দিয়া নাই দেন আপোনাৰ এনচাৰটো ভুল হৈ যাব হয় নহয় তেনেদৰে আপোনাৰ কুৱেশ্যনৰ বিত আছে লেনজৰ এটা আশা কি আছিল গতিকে ইয়াত আপোনাৰ ইংৰাজীত হ'ব ৱাট ৱাজ ওৱান অফ লেনজ হপছ মনত ৰাখিব এতিয়া যি আপোনাৰ বাকী কুৱেশ্যন আছিলে তাৰ এনচাৰটো কাইণ্ডলি আপোনাক লিখি ল'ব ইয়াত মই ফিফটিন নম্বৰৰ কুৱেশ্যনৰ পৰা দিছোঁ ছ' আপোনালোকে ভিডিঅ'টো ভাইছে যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে তেন্তে প্লিজ নিজৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব আৰু যদি আপোনালোকে এতিয়ালৈকে মই চেনেলটো ছাবছক্ৰাইব কৰা দেন প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ছ' থেংক ইউ ছ' মাছ লগ পাম অন্য ভিডিঅ'লৈ তেতিয়ালৈকে পঢ়ি থাকক শিকি থাকক